আজি মই বনাম মালাই পনীৰ। তাৰ কাৰণে লাগিব মোক পনীৰ 200, পিঁয়াজ ডাঙৰ সাইজৰ 3টা, লং দালচিনি ইলাচি, আদা নহৰু পেষ্ট, কাজু অলপ, জলকীয়া 2টা, মগজ অলপ লৈছোঁ আৰু গাখীৰ দৈ আধা কাপ। এতিয়া মই কেৰাহী এখনতে 2 কাপ পানী দিম। এতিয়া মই কেৰাহীতে কাটি থোৱা পিঁয়াজখিনি, কাজুখিনি, জলকীয়া কেইটা, মগজখিনি আৰু লং দালচিনি ইলাচি কেইটা দি অলপ মই এইখিনি সিজিবলৈ দিম। এয়া সিজা হলত মই আকৌ পানীৰ পৰা টুকি ৰাখিছোঁ। এতিয়া মই মিক্সি বাতিটোত মই আদা নহৰু পেষ্টখিনি আৰু সিজাই ৰখা গোটেই মই পিঁয়াজ কাজু গোটেইখিনি মই এতিয়া ইয়াতে বটি ল'ম। বটি মই পেষ্টটো বনাই ল'ম। জলকীয়াকেইটা নিদিওঁ, জলকীয়া দিলে অলপ বেছি জ্বলা হৈ যাব। আৰু মই তাতে দৈ আধা কাপ দি দিম। এই সকলোখিনি মিলাই মই এতিয়া ইয়াৰ পেষ্টটো বনাই ল'ম। এয়া পেষ্টখিনি ৰেডি হৈ গ'ল। এতিয়া মই কেৰাহীতে অলপমান তেল দি এই বটি ৰখা পেষ্টখিনি মই ইয়াতে দি দিম। এয়া অলপমান ভাজি ল'ম। গোটেইখিনি ভালদৰে মই মিলাই অলপমান বইল কৰি ল'ম। এতিয়া ইয়াতে মই আন্দাজমতে নিমখ দি দিম। এতিয়া মই গাখীৰখিনি ইয়াতে দি দিম। পানী নিদিওঁ, মই গাখীৰতে বনাম এইখিনি। অলপ থুপথুপীয়া জোল হ'ব লাগিব। এয়া মই পনীৰখিনি ইয়াতে দি দিছোঁ। মছলাখিনিৰ লগত মই পনীৰখিনি যাতে ভালভাৱে লাগি যায় তাৰ কাৰণে মই অলপ সময় ভাজি ল'ম। এয়া গ্ৰেভিটো ডাঠ হৈ আহিছে আৰু অলপ পিছতে মোৰ মালাই পনীৰ ৰেডি হৈ যাব। এয়া মালাই পনীৰ ৰেডি। এতিয়া মই সজাই থবৰ কাৰণে অলপমান কচুৰি মেথি, জলকীয়া গুড়া আৰু কেঁচা জলকীয়া মই কাটি দিছোঁ। ৰেডি মালাই পনীৰ। ভিডিঅ'টো চাই ভাল লাগিছে যদি ছাবস্ক্ৰাইব কৰিব আৰু কিবা জানিব লগা আছে যদি কমেণ্ট কৰিব। Thank you.